শুই উঠি আহিয়ে দেখা পাওঁ, চাওকচোন গছৰ ডাল ভাঙি পদূলি মুখখন সম্পূৰ্ণ বন্ধ হৈ আছে। যিহেতুকে যোৱা ৰাতি যথেষ্ট ধুমুহা আহিছিল, সেই ধুমুহাৰ ফলত এয়া চাওক গছৰ ডাল ভাঙি, চেগুন গছৰ ডাল ভাঙি বৰ্তমান ৰাস্তা ব্লক হৈ আছে। সেয়েহে বন্ধুসকল, ৰাতিপুৱা শুই উঠি আহিলোঁ পিনে দেখা পাইছোঁ ৰাস্তা ব্লক হৈ আছে। এতিয়া ৰাস্তাটো গৈ লৈ খুলি লওঁ, যিহেতুকে ডালখিনি আঁতৰাই নিদিলে ৰাস্তাটো বন্ধই হৈ থাকিব। বাৰু বন্ধুসকল, চাই থাকক। বন্ধুসকল, ডালখিনিতো আঁতৰাই মেলি আজৰি কৰি ল'লোঁ, কিন্তু পাতখিনি এতিয়াও বৰ্তমান লাগি ধৰি আছে। সেইটো কাৰণে লাহেকৈ আঁতৰাম আৰু এতিয়া যাম। যিহেতুকে বন্ধুসকল, মানে কি, বাৰীত ঔটেঙাজোপা আছে, ঔটেঙাজোপা চাগে একদম পূৰা কলি ভৰ্তি হৈ আছে তলত। গৈ পানি ঔটেঙা কলি অলপমান বদলি আনো, লাহেকৈ ভাজি খাব লাগিব, কাৰণ আমি সেইবিলাকেই খোৱা মানুহৰ কি ক'ব আৰু ন। কাৰণ যিহেতুকে এতিয়া ঔটেঙা কলি খাব লাগে আৰু এতিয়া বুটলিবলৈ যাম। এইফালে কলি খুব ধুনীয়াকৈ এই মুটি মেলি নিজেই শুই লৈ একেবাৰে লেতেৰা হৈ আছে। বাৰু বন্ধুসকল, চাই থাকক, এতিয়া যাম ঔটেঙা কলি আনিবলৈ। চাওকচোন বন্ধুসকল, কিমান ধুনীয়া ধুনীয়াকৈ ঔটেঙা কলিবিলাক পৰি আছে, দেখিছে নাই। এতিয়া এইবিলাক বুটলি ভাজি খোৱাৰ দিন, কাৰণ যিহেতুকে এতিয়া এইবিলাক সোৱাদেই বেলেগ, সেইটো কাৰণে লাহেকৈ বুটলি লৈছোঁ। চাওক গোটেইখন পৰি আছে, বুজিছেনে, ঔটেঙা কলিয়ে কলি। ঔটেঙা ঢেকীয়া পুঠি মাছৰ জোল, যি খাই বোলে পাই মজা বুলি কয় না। এতিয়া পুঠি মাছটো নাই, কিন্তু ঔটেঙাটো আছে, ঢেকীয়া আছে। আৰু এতিয়া লাহেকৈ বুটলি ল'লোঁ, বাকীখিনি কেনেধৰণে খাওঁ সকলোখিনি দেখাবলৈ প্ৰয়াস কৰি থাকোঁ। চাওক কিমান ধুনীয়া। আজি খাদ্যৰ বাবে কি বনি আছে বন্ধুসকল, আপোনালোকক দেখাবলৈ প্ৰয়াস কৰিছোঁ। চাওক আৰু আপোনালোকে খাই কেনেকুৱা পাইছে জনাবলৈ নাপাহৰিব। এইফালে দেখিছেনে, ঔটেঙা, কচু ঠু আৰু লগত আছে ঢেকীয়া আৰু কচু ফুল, খুব সুন্দৰভাৱে বইল কৰি থকা হৈছে। একদম মজাকৈ এসাঁজ খাম আৰু আপোনালোকে খাই কেনেকুৱা পায় জনাবলৈ নাপাহৰিব। আমি গাঁৱলীয়া মানুহ, একদম মজা খাদ্য খাওঁ। এইটো চাওক, ঔটেঙা কলি ৰাতিপুৱাই বুটলি আনিছিলোঁ, কচু ফুলৰ পৰা ধৰি ঢেকীয়া সকলোখিনি সুন্দৰকৈ আছে, ৰাখিছে নাই। এতিয়া বনাই আছোঁ, লাহেকৈ ভাতসাজ খাই লাহেকৈ যামগৈ দোকানলৈ। বন্ধুসকল, দোকানতে সকলোকে গৈ লগ পাম, ভাত পানী খাই বৈ লওঁ আৰু চাই থাকিব। ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। যদিহে ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। এনেধৰণৰ থলুৱা শাক পাচলিবিলাক চাই থাকিবৰ বাবে ঠিক আছে। নিমখ, বাই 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 ন, নিমখ খাইছে ন। একদম বৰশী টোপোৱাত মানে ব্যস্ত চব। এতিয়া পালি ন, কিমান মাছ পালি? এটা টোপাই আছে। এই মাছ পাইছে নাই, সুধিছে নাই বাৰু, আনিব পৰা নাই চাওঁ। সুধি আছে তোন, নোৱাৰা মানুহটো আনিবলৈ, মাৰ মাৰ নাই, মাছ ইয়াত নহ'ব। মানে মই তুলি থৈ যোৱাকেইটাই আৰু, কাই মাছ দিছে নাই, কিমান ধুনীয়া ধুনীয়া। এইবাৰত আহিলোঁ আকৌ খেৰ নিবৰ কাৰণে। খেৰ মানে যিহেতুকে বন্ধুসকল, মানে খুৰী ঘৰতে থৈ দিয়া হয় খেৰৰ গঁৰালতে, সেইটো কাৰণে খেৰ অলপ লৈ যাওঁ, কাৰণ গৰুজনী খুৱাব লাগিব ন, সেইটো কাৰণে খেৰ নিবলৈ আহিলোঁ। এইবোলে চাওক, এইবোলে বস্তা বহাই ল'ম এতিয়া, এক বস্তা এতিয়া এক বস্তা খেৰ লৈ ল'লোঁ, বুঝিছেনে। এতিয়া লাহেকৈ যাম ঘৰলৈ, গৰু বাঢ়িবগৈ লাগিব। এইফালে গৰুক খেৰ দি এতিয়া লাহেকৈ গোহালিত বান্ধি দিলোঁ বন্ধুসকল। এতিয়া লাহেকৈ
বাসন দুখনের ভিতরে সুমাই ললো মানে বারান্দার ওপরে। আর এটা লাহেকে বন্ধুসকল এখন মোর বাইসাইকেলখন সকলকে গই লগ পাম শুভরাত্রি, মানে এটা বর্তমান শুভ সন্ধ্যা, সকলকে শুভ সন্ধ্যা জানাই ভিডিওটা স্টার্ট করো বলক।